আজি মই নবমমান শ্ৰেণীৰ অসমীয়া পাঠ্যপুথিৰ অন্তৰ্গত এটা কবিতা পঢ়াবলৈ আগবাঢ়িছোঁ। কবিতাটো পঢ়োৱাৰ আগতে মই তোমালোকক দুটামান প্ৰশ্ন সুধিব বিচাৰিছোঁ। বাৰু তোমালোকে কোৱাচোন, তোমালোকে গীত বা গান শুনি ভাল পোৱানে? নিশ্চয় ভাল পোৱা, হয়নে নহয়? বাৰু তোমালোকে ছবি আঁকা নেকি ইয়াৰ মাজত কোনোবাই? হয়, ভাল গীত বা ভাল ছবি আমাৰ হৃদয় চুই যায়, নহয়নে বাৰু? গতিকে মই আজি তোমালোকক পঢ়াবলৈ ওলোৱা কবিতাটিৰ নাম হৈছে গীত আৰু ছবি, আৰু কবিতাটিৰ লিখক বা কবি দুৰ্গেশ্বৰ শৰ্মা। কবিতাটি পঢ়োৱাৰ আগতে মই দুৰ্গেশ্বৰ শৰ্মাৰ বিষয়ে দুই এষাৰ ক'বলৈ ওলাইছোঁ। চোৱা, কবি দুৰ্গেশ্বৰ শৰ্মাদেৱৰ জন্ম হয় 1885 চনত যোৰহাটৰ পতিয়া গাঁৱত, আৰু তেখেতৰ দেউতাকৰ নাম আছিল কমলেশ্বৰ শৰ্মা। 1899 চনত যোৰহাট চৰকাৰী হাইস্কুলৰ পৰা এণ্ট্ৰেঞ্চ পাছ কৰি কোচবিহাৰ কলেজত নাম লগায়। ইয়াৰ পৰাই 1903 খ্ৰীষ্টাব্দত তেওঁ বি এ পাছ কৰি 1906 খ্ৰীষ্টাব্দত আইন পৰীক্ষা পাছ কৰে আৰু যোৰহাটতে ওকালতি জীৱন আৰম্ভ কৰে। তেওঁ সৰুৰে পৰা অতি তীক্ষ্ণ বুদ্ধিৰ আছিল। কৰ্মজীৱনত দেখুওৱা দক্ষতাৰ বাবে তেওঁ দুপদুপে উন্নতি কৰি ডিৰেক্টৰ অফ লেণ্ড ৰেকৰ্ডছ আৰু এক্সাইজ কমিছনাৰ পদৰ পৰা অৱসৰ লয়। কবি আৰু নাট্যকাৰ হিচাপে তেখেতে প্ৰসিদ্ধ লাভ কৰি 1981 চনত গুৱাহাটীত মৃত্যুবৰণ কৰিছিল। তেখেতে লিখা নাটক হ'ল পাৰ্থপৰাজয় বালিবধ, কবিতা পুথি অঞ্জলি আৰু নিবেদন। এতিয়া যিহেতু আমি কবিৰ বিষয়ে অলপ আভাস পাইছোঁ, এতিয়া আহা আমি কবিতাটিৰ মাজলৈ সোমাই যাওঁ। কবিতা, গীত আৰু ছবি। মই প্ৰথমতে গীত আৰু ছবিৰ কবিতাটো তোমালোকক আবৃত্তি কৰি দি আছোঁ। তোমালোকে খুব মনোযোগেৰে তাৰ শব্দ গঠনৰ বিষয়ে চাই যোৱা আৰু খুব মনোযোগ দিয়া। গীত আৰু ছবি, দুৰ্গেশ্বৰ শৰ্মা। কোনেও সেইটি গীত ভাল নুবুলিব, যিটি গীত বুজাইহে বুজে। কোনেও সেইটি ছবি ভাল নেদেখিব, যাৰ মূল আটাইয়ে নুবুজে। যিটি দেখি সকলোৱে ৰং পায়, জগতৰো উলাহ বঢ়ায়। সিহে পায় নিজে নিজে আলাসত ঠাই, সকলোৱে ভাল বুলি কয়। যিমান নুবুজা হওঁ তথাপি শুনিলে ভাল গীত, গীতে হৃদয় জগাব। যিমান নজনা হওঁ তথাপি শুনিলে ভাল ছবি মনত সোমাব। সদায় চকুৰে দেখা গছপাতটিও ছবিটিত ভাল হৈ পৰে। সদায় কাণেৰে শুনা সৰু কথাটিও গীত হ'লে প্ৰাণ ঢালি ধৰে। মিহি ভাৱ, মিহি গীত, গতি কৌশলী বিদ্যাৰ নাই মৃত্যু অজৰ অমৰ। য'তে পৰে ত'তে গজে বিভিন্ন আকাৰ, ঠাই বুজি দীঘল ডাঙৰ। এতিয়া মই তোমালোকক কবিতাটো বুজাবলৈ আগবাঢ়িছোঁ। কি কৈছে কবিয়ে? কোনেও সেইটি গীত ভাল নুবুলিব, যিটি গীত বুজাইহে বুজে। কিছুমান গীত আছে, হয়নে, সেইটো গীতৰ অৰ্থ বুজাজনেহে বুজে। যিটো ভাষাৰ হয় সেই মানুহজনেহে বুজে, কিন্তু আমি সাধাৰণ মানুহে বুজি নাপাওঁ। কবিয়ে কৈছে কোনেও সেইটো গীত ভাল নুবুলিব, যিটো আমি বুজোতেহে বুজে, অন্য মানুহে বুজি নাপায়। আৰু কৈছে লগতে তেখেতে, কোনেও সেইটি ছবি ভাল নেদেখিব, যাৰ মূল আটাইয়ে নুবুজে। চিত্ৰকৰে যিবিলাক চিত্ৰ আঁকে বা ছবি আঁকে, সেই ছবিবিলাকে বুজোতাহে বুজে, বা যোনে অৰ্থটো বুজি পাইছে তেখেতসকলে বুজে। সাধাৰণ মানুহ, সাধাৰণৰ জনতাৰ হৃদয়ত সেই ছবিয়ে স্থান নাপায় বা মূল নুবুজে, সেইটো ছবি কোনেও ভাল নুবুলিব বুলি কৈছে। কবিয়ে লগতে কৈছে, যিটি দেখি সকলোৱে একে ৰং পায়, জগতৰো উলাহ বঢ়ায়। যোনবোৰ ছবি দেখি বা গীত শুনি সকলোৰে একে ৰং পায়, মানে স্ফূৰ্তি পায়, আনন্দ পায়, লগতে জগত মানে কি, পৃথিৱী, পৃথিৱীৰো যেনেকৈ স্ফূৰ্তি, পৃথিৱীৰো যেনেকৈ স্ফূৰ্তি বা আহে, পৃথিৱী যেনে আনন্দত উল্লাসিত হৈ পৰে সেই ছবি বা সেই গীত দেখি। সিহে পায় নিজে নিজে আলোকত ঠাই, সকলোৱে ভাল বুলি কয়। আলোক মানে কি, আকাশ, অতি ইয়াত অন্তৰৰ উচ্চ স্থানৰ কথা বুজাইছে। কৈছে যে সিটোৱে পায় নিজে নিজে অন্তৰৰ উচ্চ স্থান। জাতি, ধৰ্ম, বৰ্ণ, ভাষা, পৃথিৱীৰ যিকোনো ভাষা নিৰ্বিশেষে, জাতি নিৰ্বিশেষে, বৰ্ণ নিৰ্বিশেষে, সেই গীত বা সেই ছবি হৃদয়ত স্থান পায়, যদিও আমি সেই গীতৰ অৰ্থ বুজি স্থান পায়। যিমান নুবুজা হওঁ তথাপি শুনিলে ভাল গীতে হৃদয় জগাব, বোলে যিমানেই আমি নুবুজোঁ ভাল গীতে হৃদয়ৰ, হৃদয়ত স্পন্দিত
স্পন্দন সৃষ্টি করব, হৃদয়ত ফুর্তি লাগিব যে গানটো শুনি আমার খুব ভাল লাগিছে, যদিও আমি তার ভাষা বুঝি নাপাও, যদিও আমি তার অর্থ বুঝি নাপাও। যিমান নজনা হও তথাপি শুনিলে ভাল ছবি মনত সোমাব। আমি নজনা ছবি এটা, আমি ছবি বুঝি নাপাও কি অর্থ চিত্রকরে প্রকাশ করব বিচাৰিছে, কিন্তু আমি সেই ছবিখন দেখিলে মুগ্ধ হয়ে পড়ো যে ইমান ধুনিয়া ছবি, সেই ছবিখনেহে প্রকৃত ছবি বা সেই গীতটি আসল গীত যত হৃদয়ের টান আছে। সদায় চকুরে দেখা গছপাতটিও ছবিটিত ভাল হয়ে পড়ে। তোমালকে চাওয়াচুন, আমি গই আছো, সদায় একটা গছ দেখি আছো, তো আমার কারণে সাধারণ, সদায় একটা ফুল দেখি আছো আমার কারণে সাধারণ, কিন্তু যেটা চিত্রকরের নিপুণ হাতত সিঁচিত পরশ পাই ধুনিয়া একটা ছবিলে রূপান্তরিত হব, তেতিয়া আমার কি হব, সেই ছবিখন দেখিলে প্রাণ টানি ধরে ভাল লাগি যায়, কিবা এটা ভাল লাগে, সেটা আমি বুঝাব নোৱাৰো। সদায় কানেরে শুনা সৰু কথাটিও গীত হলে প্রাণ টানি ধরে। শুনায় আমি একটা শব্দ শুনি আছো, কিন্তু গীতিকারর যেতিয়া গীতিকারর গীতত যেতিয়া সেই শব্দবোৰ আমি শুনো, তেতিয়া আমার প্রাণ কান মন ঠান্ডা হয়ে যায়, আর যদি বা কানখন শুনিয়েই থাকিম নেকি, শুনিয়েই থাকিম সেই গীত এনেকে লাগে। মিহি ভাব মিহি গতি, কৌশলী বিদ্যার নাই মিত্ৰ অজৰ অমৰ। ইমান মিহি মিহি ভাব মিহি গতি, সেইবিলাক যে কৌশল করে অত্যন্ত কৌশলে গীতিকার বা চিত্র করে তেখেতর চিত্রত বা গীতত, সেইবোৰ যে ইমান কৌশলে লিখে বা আঁকে, সেইবোৰৰ কেতিয়াও মৃত্যু নাই, অজৰ অমৰ। সেইবিলাক পৃথিবীর যিমান দিনলৈকে থাকিব সেই গীত বা সেই ছবিও অমৰ হৈ থাকিব। যতে পড়ে ততে গজে বিভিন্ন আকার, ঠাই বুঝি ডাঙর দীঘল, আর যতেই সেই গীত যেনেকা মানুষের মুখতে পড়ে সেইটোৱে কি হয়ে যাব, তেওঁলোকে শুনিব, তেওঁলোকে গাব, তেওঁলোকে গুনগুনাব, আর ঠাই বুঝি জেগা বুঝি ডাঙর দীঘল হব সেই গীত বা সেই ছবি। আজি মই তোমালোকক এইখিনি গীত আর ছবির বিষয়ে বুঝালো। ধন্যবাদ।